চৈধ্যটা লোকসভা সমষ্টিৰ আজি ভোটগ্ৰহণ অনুষ্ঠিত হ'ল অসমৰ পাঁচটা সমষ্টি আৰু পাঁচটা উজনিৰ সমষ্টি এইকেইটা সমষ্টিত যথেষ্ট জল্পনা কল্পনা আছিল আৰু ৰাজনৈতিক মহলে বিশেষ দৃষ্টি ৰাখিছে কাৰণ এইকেইটা এইকেইখন আসনত কংগ্ৰেছ আৰু বিজেপিৰ পোনপটীয়া যুঁজ কলিয়াবৰত অগপ বিজেপিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী মণিমাধৱ মহন্ত ডাঙৰীয়া যুঁজিছে আৰু কলিয়াবৰ হৈছে কংগ্ৰেছৰ ভেটি দুৰ্গ গতিকে এইবাৰ দুৰ্গ কঁপিবনে নাই সেয়া এক মুহূৰ্তত প্ৰশ্ন মই এখন এখনকৈ আসনৰ বিষয়ে পাতিম কিন্তু মই শ্যামকান্ত মহন্ত ডাঙৰীয়াৰ কাষলৈ যাব বিচাৰিছোঁ আজি দিনটোক লৈ আপুনি কেনেধৰণে ব্যাখ্যা আগবঢ়াব আৰু যথেষ্ট উৎসাহ দেখিবলৈ পোৱা গ'ল ৰাইজৰ ৰাইজৰ ভোটাৰৰ বিভিন্ন বয়সৰ প্ৰাৰ্থী আহিল কোনোবা দিব্যাংগ কোনোবা সদায়ো গৰকা ভোটাৰ আৰু এনে ভোটাৰ আহি ভোটকেন্দ্ৰত যেতিয়া ভিৰ কৰিছেহি ভোটৰ হাৰ সাংঘাতিক ওপৰৰ নহ'লেও সাংঘাতিক বেছি নহ'লেও উৎসাহ যথেষ্ট লক্ষণীয় আছিল অসম আৰু উত্তৰ পূবৰ বিভিন্ন ঠাইত হয় প্ৰথমতে মই ইয়াত বহি থকা সুশান্ত বৰগোহাঁই আৰু তপন গগৈক ধন্যবাদ জনাব খুজিছোঁ বিৰাট এটা ডিগনিফাইড কেম্পেইন কৰিছে দুয়োজনে দুজন অসমৰ দুজন খুব সুসন্তান বুলি ভাবোঁ দুইজন মোৰ লগত আগৰ বহুত চিনাকি দুয়োজন আৰু দুইজনে খুব ক্ল'জলি মই চাইছিলোঁ এই গোটেই গোটেই যিটো ফাইটটো প্ৰথম কথাটো হৈছে তেওঁলোকৰ ৰাজনীতিৰ লেভেলটো বহুত ওপৰলৈ লৈ গৈছে পাৰ্চনেল এটেক নকৰি ইছ্যু বেচিছ ইছ্যু ইছ্যুভিত্তিক এটা ডাঙৰ ফাইট হৈছে আৰু যোৰহাটৰ যিটো ফাইট হ'ব ইটছ এ টাটছ এণ্ড গভ মই এক্সোৱেলি প্ৰগ্ৰেমটো অহাৰ আগতে মই চাৰি পিনে ফোন কৰি আহিছিলোঁ হয় যোৰহাটত মানে প্ৰথম কথাটো কৈছে এইবাৰ ইলেকশ্যনটো ফাইট এটা হৈছে মই এইটো মানে আমাৰ নিচিনা এনালিষ্টৰ কাৰণে আটাইতকৈ বহুত এট্ৰেক্টিভ হৈছে যোৰহাটৰ ফাইট হৈছে এটা ডিগনিফাইড হাই ফাইট হৈছে ইছু ভেটিত ফাইট হৈছে আৰু ফাইটত যোগ্যজনে জিকক যোগ্যজন দুইজনী ইমান ইমান ল' লেভেল পলিটিক্সৰ মাজত এই দুজন দুজন প্ৰাৰ্থীয়ে এটা ডাঙৰ ষ্টেণ্ডাৰ্ড দখাইছে দুইজনকে আমাৰ ফালৰ পৰা আমাৰ শ্ৰদ্ধা জনাইছো দ্বিতীয়তে আৰু জন আছে প্ৰধান বৰুৱা মোৰ দৃষ্টি প্ৰধান বৰুৱা জিকিলে মানে মোৰ যিটো ফিডবেকৰ মতে প্ৰধান বৰুৱাই ইলে লখিমপুৰ সমষ্টিত যথেষ্ট ভোটতে জিকিব বুলি আজিৰ দিনটোত মোৰ ফিডবেকৰ মতে ক'ব খুজিছোঁ মই প্ৰদান দাক ধন্যবাদ জনাইছোঁ যে আপুনি তেখেতক খুব ভাল তেখেতে কেম্পেইন কৰিছে আৰু কামো কৰিছে প্ৰদান বৰুৱাই বহুত দিন ধৰি ধেমাজিত কাম কৰিছে আৰু মই প্ৰদান দাক ক'ব বিচাৰোঁ যে এই কামৰ ফল হয়তো মোৰ যিটো ফিডবেক এই মুহূৰ্তত ক'ব খুজিছোঁ ইয়াত প্ৰদান দাৰ এটা ভাল ৰিজাল্ট আহিব লগতে মই আকৌ ক'ব খুজিছোঁ যে নগাঁৱত প্ৰচণ্ড ফাইট হৈছে মোৰ যিটো ফিডবেক হৈছে নগাঁৱত প্ৰচণ্ড ফাইট হৈছে কলিয়াবৰত প্ৰচণ্ড ফাইট হৈছে কোনেও মানে ক'ব নোৱাৰে যে ই তেখেতে জিকিব কিন্তু এটা গণতন্ত্ৰৰ কাৰণে আটাইতকৈ ভাল খবৰটো হৈছে যে এটা ডাঙৰ ফাইট হৈছে একচেপ্ট হয়তো ডিব্ৰুগড়ত হয়তো মোৰ দৃষ্টিত ডিব্ৰুগড়ত বিজেপি জিকিব এই মুহূৰ্তত মই এইটোৱে ক'ব খুজিছো যে এইবাৰ ইলেকশ্যনটো ফাইট কিয় হৈছে প্ৰথম কথা হৈছে দুটা কথা মই যিহেতু মই পলিটিকেল এনালিষ্ট পাৰ্চপেক্টিভৰ মই এষাৰ ক'ব বিচাৰিছো ফাইটটো এই কাৰণে হৈছে মোৰ যিটো এচেচমেণ্টত যে এই কাৰণে দুটা ধৰণৰ বিজেপি আটাইতকে ডাঙৰ ষ্ট্ৰেংথ হৈছে চাহ বাগান এৰিয়াত বিজেপিয়ে কাম কৰিলে যোৱা তিনি দুবছৰত বিজেপিয়ে কিছুমান ইনচেণ্টিভ দিলে চাহ মজুৰসকলক জেনুৱেনলি কাম কৰিছে ৰাস্তা কেইটামান হৈছে সেইকাৰণে চাহ বাগানৰ এন ব্লক হয়তো বিজেপিয়ে পাইছে বা মেজৰিটি ভোট বিজেপিয়ে পাইছে ঠিক সেইদৰে ঠিক সেইদৰে সংখ্যালঘুৰ এন ব্লক ভোট কংগ্ৰেছে পাইছে চ' এই দুটা বস্তু বেলেঞ্চ আউট হৈ গৈছে বেলেঞ্চ আউট হোৱাৰ পিছত এতিয়া চিটিজেনশ্বিপ এমেণ্ডমেণ্ট বিলৰ কিমানখিনি পাৰ্চেণ্টেজ গৈছে নাই গৈছে তাৰ ওপৰত ডিপেণ্ড কৰিব আৰু এটা ইছ্যু মই ভাবো বিজেপিৰ প্ৰতি ৱেভটো বেছি আছে বুলি মই এইকাৰণে ভাবোঁ কাৰণ যেতিয়া ফাইনেল ভোটটো মানুহে দিব যেতিয়া মোদী আৰু ৰাহুল গান্ধীৰ লগত কম্পেয়াৰ কৰে তেতিয়াহ'লে ৱেইটটো মোদীলৈ বেছি যায় কিছুমান মানুহৰ খুব আছে অসমীয়া মানুহৰ খুব আছে এইটো ইলেকশ্যনত বিজেপিৰ এগেইনষ্ট খুব এটা আছে খুব বিভিন্ন কাৰণত আছে চিটিজেনশ্বিপ এমেণ্ট বিল জেনেৰেলি অসমীয়া মানুহে অপ'জ কৰিছে যদিও এইটো ভোটত ইমান কনভাৰ্ট এইকাৰণে হোৱা নাই ষ্ট্ৰং পলিটিকেল অল্টাৰনেটিভ হোৱা নাই কিন্তু এইটো আৰু কিছুমান কামত খুব আছে এই খুবটো কিন্তু যেতিয়া নেশ্যনেল পাৰ্চিটিক প্ৰাইম মিনিষ্টাৰ হিচাপে এই গোটেই ৱেটেজটো মোদীয়ে বেছি পোৱাৰ কাৰণে কাৰণে মোৰ দৃষ্টিত এই প্ৰথম ফেজত বিজেপিৰ ৰিজাল্ট ভাল হ'ব মই দুয়োজন প্ৰাৰ্থী আছে তপন গগৈ আৰু সুশান্ত বৰগোহাঁই ডাঙৰীয়া মই আপোনালোকৰ পৰা একোষাৰিকৈ মই মন্তব্য গ্ৰহণ কৰিব বিচাৰিম মূল্যবোধৰ ৰাজনীতি সন্দৰ্ভত কাৰণ বিভিন্ন সমষ্টিত এইবাৰ যেতিয়া প্ৰতিদ্বন্দ্বী প্ৰাৰ্থীসকলে নিৰ্বাচনী প্ৰচাৰ চলাইছিল বা সংবাদ মাধ্যমৰ সন্মুখত মন্তব্য কৰিছিল এনেকুৱা কিছুমান মন্তব্য কৰা দেখিবলৈ পোৱা গৈছিল যিবোৰ মন্তব্য আচলতে খুব নিম্ন খাপৰ বা গ্ৰহণ কৰিবলগীয়া বিষয় বিধৰ নহয় অসমীয়া মানুহ সাধাৰণতে ভদ্ৰ এটা অভিজাত মানসিকতাৰ জাতি আৰু এনেধৰণৰ বিষয়সমূহ এনেধৰণৰ মন্তব্যসমূহ অসমীয়া মানুহে ভাল নাপায় কিন্তু যোৰহাট সমষ্টিত আপোনালোক দুয়োজন প্ৰাৰ্থীয়ে শ্যামকানু মহন্ত ডাঙৰীয়াই কোৱাৰ দৰে কোনো ধৰণৰ এনেকুৱা মন্তব্য কৰা নাই বা তেনেধৰণৰ সংবাদ মাধ্যমত আমি শিৰোনাম কৰিবলা হোৱা নাই মূল্যবোধৰ ৰাজনীতি সন্দৰ্ভত মই চমুকৈ আপোনালোকৰ প্ৰায় একোষাৰীকৈ মন্তব্য গ্ৰহণ কৰিব বিচাৰিম কাৰণ ভৱিষ্যত প্ৰজন্মই আপোনালোকক অনুসৰণ কৰে মই প্ৰথম সুশান্ত বৰগোহাঁইৰ কাষলৈ গৈছো নাই মই আচলতে তপন তপন গগৈ ডাঙৰীয়াৰ যদিও তপন গগৈ ডাঙৰীয়াৰ বিৰুদ্ধে মই এই নিৰ্বাচনটো খেলা নাই এই নিৰ্বাচনটো হৈছে বিজেপি আইডিঅ'লজি ভাৰ্চেছ কংগ্ৰেছ আইডিঅ'লজি আমি অহা বা মই যদি সাংসদ হওঁ মই কি কি কৰিম সেইখিনি মই ৰাইজক কৈছোঁ আৰু বিজেপিয়ে যদি চৰকাৰ গঠন কৰে বা এটা সাংসদ হয় তেতিয়া বিজেপিয়ে এই কি কি কৰিব বা বিজেপিৰ বিৰুদ্ধে কি কি আছে সেই কথাখিনি কৈছোঁ ব্যক্তি বিশেষকৈ ৰাজনীতিতটো মানে ব্যক্তিগত আক্ৰমণ কৰাটো মই নেভাবোঁ যে এইটো সুস্থ ৰাজনীতি হ'ব কাৰণ ৰাজনীতিত আমি আইডিঅলজিকেল ডিফাৰেঞ্চেছত খেলোঁ আৰু তপনদায়ে এতিয়া বিজেপিৰ প্ৰাৰ্থী মই কংগ্ৰেছৰ প্ৰাৰ্থী মই কংগ্ৰেছৰ ফালৰ পৰা ক'বলগীয়াখিনি মই কৈছোঁ আৰু বিজেপিৰ বিৰুদ্ধে যিখিনি ক'ব লাগে মই সেইখিনি কৈছোঁ ব্যক্তিগতভাৱে তপন গগৈ ডাঙৰীয়াক মই সদায় সন্মান কৰিছিলোঁ আগতেও এতিয়াও কৰোঁ তপন গগৈ ডাঙৰীয়া কি ক'ব মই মই আপোনালোকে দেখিছে যে মই দুহেজাৰ ষোল্ল চনত যেতিয়া বিধানসভা নিৰ্বাচন অৱতীৰ্ণ হৈছিলোঁ তেতিয়াও মোৰ এগেনষ্টত আছিল হৰ বৰগটকী ছাৰ আৰু তেখেতৰ এগেনষ্টটো মই এটা শব্দও কোৱা নাছিলোঁ আৰু মোৰ কথাটো হ'ল যে আমি নিৰ্বাচনত আমি যেতিয়া অৱতীৰ্ণ হৈছোঁ আৰু আমি ভৱিষ্যতে কি কাম কৰিম বা আমাৰ চৰকাৰখনে আমি কি কাম কৰিছোঁ জনসাধাৰণৰ ওচৰলৈ এই কথাখিনিলৈ আমি আগবাঢ়ি গৈছিলোঁ অৰ্থাৎ উন্নয়নৰ কথাকৈ জনসাধাৰণৰ ওচৰলৈ আমি গৈছিলোঁ আৰু জনসাধাৰণে আমাৰ পৰা সেইটোৱে বিচাৰে আৰু ভৱিষ্যতে মই যদি সাংসদ হৈ যাওঁ তেতিয়াহ'লে মই কেনেধৰণে কামখিনি কৰিম ৰাইজে সেইটোৱে বিচাৰিব সেইকাৰণে মই এতিয়া ৰাইজৰ ওচৰলৈ যাওঁতে সেই কথাবিলাকে কৈছোঁ আৰু মোৰ এটা নিয়ম আছে যে মই কাকো ব্যক্তিগতভাৱে কেতিয়াও আক্ৰমণ নকৰোঁ বা কোনো কথা মই কেতিয়াও নকওঁ মই সেই কথাটো বিভিন্ন সময়ত কৈ আহিছোঁ সেইকাৰণে মই কংগ্ৰেছৰ প্ৰাৰ্থী সুশান্তৰ বিষয়ে মই এটা শব্দও কোৱা নাই ক'তো আৰু ৰাইজৰ ওচৰলৈ যাওঁতে আমাৰ নিজৰ কথাখিনি আমি কৈছোঁ আমাৰ চৰকাৰে আজি জনসাধাৰণৰ কাৰণে কিমান কাম কৰিছোঁ আমি চাহ বাগিচাত চাহ বাগিচাত আমি ৰাস্তা বনাইছোঁ আজি আজি আমি ঘৰে ঘৰে বিজুলী পাতিৰ সংযোগ দিছোঁ মানুহক এল ই ডি বাল্ব দিছোঁ আজি চাহ বাগিচা চাহ বাগিচা অঞ্চলত আজি বিনামূলীয়া চাউল আমি দিছোঁ তাৰ লগে লগে আপোনালোকে দেখিছে যে আমি তাত মহিলাসকলক গৰ্ভৱতী মহিলাক বাৰ হাজাৰকৈ টকা দিছোঁ আমি এতিয়া ষাঠি বছৰ হোৱাৰ লগে লগে মানুহক প্ৰত্যেককে আমি এইটো কি বৃদ্ধ পেঞ্চন দিয়াৰ ব্যৱস্থা কৰিছোঁ মহিলাসকলক আজি আমি পঁচিছ হাজাৰকৈ টকা দিছোঁ আত্মসহায়ক গোটবিলাকক এইবাৰ আকৌ আমি পইচা দিম পঞ্চাছ হাজাৰকৈ তেনেধৰণৰ কথাবিলাক ৰাইজৰ মাজলৈ আমি লৈ গৈছোঁ আচলতে আৰু ৰাইজে দেখিছে যে যোৱা সত্তৰ বছৰত যিবিলাক কাম হোৱা নাছিল যোৱা দুবছৰ দহ মাহত মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ নেতৃত্বত আমাৰ চৰকাৰ সেইখিনি আমি কৰিবৰ কাৰণে সক্ষম হৈছিলোঁ আৰু যিহেতু মই মন্ত্ৰী হিচাপে আছিলোঁ মই এতিয়া হয়